দেখুন কেইটামান দৃশ্য আপোনাক সিদ্ধান্ত ল'ব আপুনি যে এয়া উন্নয়ন নে পৰিৱৰ্তন। এজাক বৰষুণ দিলেই লক্ষীপুৰ জলেশ্বৰ সংযোগী পথৰ হৈ পৰে এই পৰিস্থিতি। 2020 চনতেই প্ৰলয়ংকাৰী বানত উটি গৈছিল লক্ষীপুৰ জলেশ্বৰ সংযোগী পথছোৱা। কিন্তু তেতিয়াৰে পৰাই জমৰ যন্ত্ৰণাত ভুগিবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে। গোৱালপাৰা জিলাৰ লক্ষীপুৰ জলেশ্বৰ সংযোগী পথৰ কলাবাৰীৰ লোকনিৰ্মাণ পথৰ দুৰৱস্থাই চৰকাৰৰ এতিয়া উন্নয়নৰ নগ্ন ৰূপ উদঙাইছে। সময়ে সময়ে স্থানীয় ৰাইজে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ লগতে স্থানীয় বিধায়ক আফতাব উদ্দিন মোল্লাৰ ভূমিকাতো অসন্তুষ্টি প্ৰকাশ কৰি আবেদন নিবেদন বাৰম্বাৰ কৰিছে পথছোৱা নিৰ্মাণৰ বাবে, যদিও আজি পৰ্যন্ত কোনো পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ ৰাইজৰ। আমাৰ এইটো জলেশ্বৰ সমষ্টিৰ এইটো ৰাস্তা অতি দুৰ্বল। এইটো ৰাস্তা মানে এই জলেশ্বৰৰ পৰা লক্ষীপুৰৰ মাজত এইখিনি ৰাস্তা অতি দুৰ্বল। এবাৰ এদিনতে এবাৰ যদি বৰষুণ হয় দুই তিনিদিনৰ কাৰণে এইটো ৰাস্তা অতি বোকাৰে লেতেৰা হ'ব। এতিয়া গাড়ী চলাচল কৰোঁতে বহুত অসুবিধা হয়। এতিয়া কোনোবা এটা গাড়ী এতিয়া পৰি আছে, কোনোবাই খোজকাঢ়ি লৈ যাই আছে গাড়ী, কোনোবাই মানে এইটো বোকাৰ কাৰণে বহুত অসুবিধা হৈ আছে। গতিকে আমাৰ এইটো জলেশ্বৰ সমষ্টিৰ যোনটো আমাৰ MLA আছে এইটো তাৰ পৰা আমাৰ এটাই আশা লাগে এইটো ৰাস্তা ঠিক কৰিব লাগে। এম্বুলেঞ্চৰ অহা যোৱাত বহুত কষ্ট হৈ আছে। কোনোবা ৰোগী যদি এইটো এম্বুলেঞ্চ যদি কোনো এটা ৰোগী থাকে এইটো ৰোগীৰ কাৰণে বহুত প্ৰব্লেম হৈ যায়। এতিয়া গাড়ী এটা যদি এটা এম্বুলেঞ্চ আহি কিনে মাজত ৰোগী যায় অহা যোৱাৰ কাৰণে বহুত কষ্ট হয়, গাড়ী জাম লাগি যায়। চৰকাৰক এটাই দাবী জনাওঁ যে আমাৰ যোনটো জলেশ্বৰ সমষ্টি যোনটো আমাৰ MLA আছে এইটোৰ কাৰণে এটা আপডাল যে সি যাতে আমাৰ ৰাস্তাখন ঠিক কৰি দিয়ে। এজাক বৰষুণ দিলেই এই পথছোৱা পাৰ হোৱাৰ সময়ত এশবাৰ ভাবিব লাগে এইখন গাঁৱৰ ৰাইজে। এতিয়া কি ক'ম আৰু, এইটো ৰাস্তা ভাল কৰি দিয়ক, আমাৰ যা অহা অসুবিধা হৈছে, মানে টাইমতে যাব পৰা নাই ৰাস্তাৰ কাৰণে, এইটো যাতে ৰাস্তাটো ভাল কৰি দিয়ে। হয় পৰি গৈছিলোঁ অলপ আগতে, চৰকাৰক দাবী জনাওঁ যে যাতে ভাল ভাল কৰে ৰাস্তাটো ভাল কৰি দিয়ে। জৰাজীৰ্ণ পথছোৱাৰ বাবে সময়ে সময়ে এম্বুলেঞ্চ, দুচকীয়া চাৰিচকীয়া বাহন এই পথছোৱাতে বন্দী হৈ ৰৈ থাকিবলগীয়া হৈছে ঘণ্টা ঘণ্টা জুৰি। কিন্তু তাৰ পাছতো আজি পৰ্যন্ত স্থানীয় বিধায়ক বিভাগীয় কৰ্তৃপক্ষৰ কোনো আজৰিয়ে নাই এই পথছোৱা নিৰ্মাণৰ বাবে। 2020 চনৰ পৰা আজি পৰ্যন্ত এনেধৰণে জৰাজীৰ্ণ পথেৰে যাত্ৰা কৰিবলৈ বাধ্য হৈ পৰিছে লোকসকল। ফকীৰগঞ্জৰ পৰা আতিকুৰ ৰহমানৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, জানিছোঁ।